Fresh ki khubar apnal gan ichha bhale asa aru mo bhale asu aru aji bohut din pisot eta fresh video banabo ulaisu aru mo just hui uthilu aru hui uthi aji video tu start korisu prothomote mo brush sas kori hu mobile tu okoman charge ot diu aji goi asu korobat kot goi asu mo brush sas kori hu tar pisot janai asu prothomote charge dilo mobile tu bye bye একেবারে গা পা ধুই ওলাই আহিলো আর আজি যাম বজারত আর পল্লবী বা মই ভন্টিবা যাম বজারত কি বজার করো দেখুম বারু দাঁতু ধুয়ে যেহেতু ওলাই আসলো ভন্টিবা সুদিলে কি খালি ঘরত মো কোথাও একো নাই খাওয়া জলদি জলদি ওলাই আসো দেরি হব বলে তো তাই অকমান বহুত কেয়ারিং হয় এখানে দেখ ভাল লাগে বহুত মরম করে আমাক তো তাই অকমান গাখীর আর কর্নফ্লেক্স এনেকে মুখ দিলে তো এইখিনি খাই ললো এটা মই এয়া ভন্টিবা আহি পালে রখি রখি এটা হে আহি পাইছে তাই এটা আজি যাম গণেশগুড়ি প্রথমতে গণেশগুড়ি যাম তারপর যদি গণেশগুড়ি ইহতে বিচারা বস্তু কিনা নাপায় তাহলে আমি ফ্যান্সি বাজারত যাম মাইনা বাহাতো ঘর লেগে গে আছো তারপর তারপরে আমি আজি অটোত যাম আজি গাড়ি সারি নিনিয়ে বলে ইহতে বাজার যাম বলে মো শুই আছো যে কেনে পেয়ার আছে যে ভি দে দিয়া জলদিয়া পাইছো নাকি ঘুমাই আছো মানে না যাও বাজারে সাজারে হাত লম্বা পিন্ধিছো হাতখন পৰি যায় নহলে ইমান ৰদ দিছে বলা এই গুঠা এই বাৰ বাচ্চা টাইপ হৈছে অ মই টুপনি মাৰি আছো আজি কিটা বুজি 12:30টা বাজে ৰে তে 12টা তো বাজিল বলা এসে বিন্দা যাব কাৰণে যাব ৰে বলা ৰাম মুটু সুসি না বাৰ সামা বিন্দু কে নুকা লাগে আমা বেদুৰটা কৰি হ'ব বেদুৰ মন যায় কি আৰু বিন্দু নহ'ব এ ন আমি গৈ আছো এতিয়া ই ৰিক্সাত বহিছো তাৰপিছত আমি অটোত যাম দিছো মাথা ঘূৰাওক তোৰ আহি পায় খোৱাত লাগিছো বজাৰ হওক নহওক খোৱাটো মেইন ইমান গৰম দিছে আজি কিমান কে আৰু ফেন্সি আহি পায় প্ৰথমতে আমি জুস খালোঁ এগিলাচ এগিলাচ আৰু তাৰপিছত আহি গৈছোঁ ষ্ট্ৰীট শ্বপিং কৰিম বুলি ভাবিছিলোঁ বাট ইমান বেছি গৰম দিছে আজি একো কৰিব নহ'ল ষ্ট্ৰীট শ্বপিং তো আমি ডাইৰেক্ট মছজিদৰ গলিত আহি গৈছোঁ তাত থকা এম এছ হাউচত তো এম এছ বেগ হাউচত আহি গৈছোঁ তাৰপিছত চেণ্ডেল এযোৰ লগা আছিলে তো চেণ্ডেল চালোঁ তো এযোৰ ভাল লাগিলে তো লৈ ল'লোঁ পিছত দেখুৱাম কি চেণ্ডেল ল'লোঁ আৰু পল্লৱী বা ভণ্টি বাও এযোৰ এযোৰ ল'লে আৰু ইমান বেছি ভিৰ থাকে ন তাত গৈ কিনে মূৰটো বহুত ঘূৰাই তো আমি জলদি জলদি এযোৰ এযোৰ চেণ্ডেল লৈ কিনে তাৰ পৰা ওলালোঁ পল্লৱী বাৰটো মূৰ ঘূৰাই গৈছে বেচেৰীৰ তাই এতিয়া বিলিং কৰি আছে আৰু আৰু এম এছ বেগ হাউচৰ পৰা ওলাই আহি কিনে আমি এতিয়া ভণ্টিবাৰ দোকানৰ কিবাকিবি শ্বপিং কৰিব লগা আছিলে তো সেইখিনি কৰিলোঁ পল্লৱীবাই থাকিব নোৱাৰিলে বেছি সময় কাৰণ তাইৰ গাটো বহুত বেছি বেয়া হৈ গ'ল আৰু সেইদিনাখনি বহুত বেছি ৰ'দো দিছিলে আৰু ইমান ভিৰ আছিলে সেইদিনাখনি কাৰণ মই ভিডিঅ'টোত কৈছিলোঁ এইটো ভিডিঅ' ফ্ৰেছ হয় বুলি বাট প্ৰথমতে কৈছিলোঁ বাট গৈ গৈ মই ইডিট কৰোঁতে কৰোঁতে এইটো ফ্ৰেছ হৈ থকা নাই আৰু এতিয়া বহুত বেছি দেৰি হৈ গ'ল আৰু এইটো ভিডিঅ' আছিলে বিহু আৰু ঈদৰ মাজৰ সেইখিনিতে আছিলে তো এতিয়া আমি পল্লৱীবা গুচি গ'ল ঘৰত আৰু আমি দুজনীয়ে খাব আহিলোঁ যিহেতু বহুত বেছি ভোক লাগি আছিলে তো ৰুটি আৰু চিকেন ড্ৰাই ফ্ৰাই দিলোঁ ভণ্টিবাই বোলে গ্ৰেভি এনেকুৱা টাইপৰ খাব একো মন নাছিলে তো ড্ৰাইয়ে দি দিলোঁ যিহেতু পল্লৱীবা ঘৰত গুচি গ'ল বিশেষ একো বজাৰ কৰা নহ'ল আৰু আমিও ভাবিলোঁ আৰু কিনো ল'ম তো এনেই অকণমান যিহেতু জলদি হৈ গৈছিলে আমাৰ শ্বপিংখিনি দোকানৰ তো মই ভণ্টিবাক ক'লোঁ যে ব'ল না এটা কভাৰ চাওঁ আৰু ফেঞ্চিত গ'লেতো মই কভাৰ লাগিবই এটা নহয় এটা যিমান যি নহওক এটা কভাৰ মই উঠামে তো কভাৰ চাব গ'লোঁ এটা কভাৰ ল'লোঁ
এনেকুৱা চাও এনেকুৱা কভাৰ এটা লৈ ললো আৰু এতিয়া গৈ আছো বজাৰৰ মাজত ভণ্টিবাই ক'লে যিহেতু ইমান দূৰ আহিছো এবাৰ সোমায়ে যাওঁ ভিৰ চিৰ যিয়ে নহওক তো সোমালো কিন্তু ভণ্টিবাৰ নিজৰে অশান্তি লাগি গ'ল কিয় সোমালো বোলো ইমান ভিৰত ওলাবৰ কাৰণে জেগা নাই ইমান মানুহ হৈছিলে যিহেতু ঈদ আছিলে দুদিনমান পিছত ঈদ আছিলে চাগে তো চবেই ঈদৰ শ্বপিং কৰিব গ'ল তো এতিয়া আমাৰ শ্বপিং কৰা হৈ গ'ল এতিয়া ছিকিউৰিটি গাৰ্ডজনৰ পৰা বস্তুখিনি ল'লোঁ আৰু এতিয়া ঘৰমুৱা হ'ম আৰু এতিয়া অকণমান গৰম বেছি আছিল যিহেতু সেইদিনাখনি আহোঁতে আকৌ আমি কুঁহিয়াৰৰ ৰস খালোঁ কি খবৰ আপোনালোকৰ নিশ্চয় ভালে আছে আৰু মই ভালে আছে গৈছোঁ মই পাঠশালা দাদা বহুতৰ লগত তো ভালকৈ ৰেডি হ'ব সময় নাপালোঁ ইমান ফোন কৰি আছে দাদাই টোপনিৰ পৰা শুই উঠিয়ে গাটো কিবাকৈ ধুই কিনে ফটো কৰি ওলাই মেলি আহিছোঁ তো দেখুৱাই থাকিম ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব তো আমি গাড়ীত উঠি গ'লোঁ আৰু এতিয়া গৈ আছোঁ গোটেইবিলাকে বহুত দিন পিছত চবকে লগ পালোঁ এই লগ পাই থাকোঁ মানে ভিডিঅ'ত বহুত দিন পিছত গুড মৰ্ণিং কোৱা আমি ৰাতিপুৱাই উঠিছোঁ ন আজি চুলিখিনি বেয়া হৈ আছে এয়া জানো আৰু জানাৰ একদম টোপনি আহি গ'ল গাড়ীতে আৰু মোৰো বহুত বেছি টোপনি লাগি আছিলে কিন্তু গাড়ীত শুব মই ইমান ভাল নাপাওঁ তো নুশুলোঁ বৰো মই এনেকৈ সাৰ পাই গ'লোঁ আৰু আমি ঘৰত যিহেতু একো খাই অহা নাছিলোঁ জানা জানো একো খোৱা নাছিলে বাহিৰত খাম বুলিয়ে আজি ঘৰত একো খোৱা নাই আৰু ঘৰত কিবা বনালেতো বহুত দেৰি হৈ যায় তো সেইকাৰণে বাহিৰত খাম বুলিয়ে ঘৰত একো নবনালে তো এতিয়া আমি খাব সোমাইছোঁ প্ৰণীতাত আৰু এয়া আমি লুচি লৈছোঁ ইমান ডাঙৰ ডাঙৰ লুচি আৰু পাঠশালাত অহা কাৰণটো আপোনালোকক কোৱাই নাই এতিয়ালৈকে আৰু বৌয়ে চাওকচোন আমাৰ পদুনা ঘৰৰ পৰা লৈ আহিছে পিচিবৰ কাৰণে আগৰ ভিডিঅ'ত হয়তো আপোনালোকে দেখিছে যোনে যোনে চাইছে মোৰ জেঠিমাৰ বোৱাৰীৰ শুৱনি পাতিছিলে তো আজি আমি বৌক খোৱাব আহিছোঁ ভাত এসাঁজ বৌহঁত আৰু আমি মিলি কিনে ভণ্টিবা অহাৰ কথা আছিলে কিন্তু তাইৰ যিহেতু মাক ঢুকোৱা এবছৰ হোৱা নাই তো তাই আহিব নাপায় বোলে তো সেইকাৰণে তাই নাহিলে আৰু আমি 11টামানত আহি পালোঁ ভাবিছিলোঁ গৈ কিনে কিবাকিবি বনাব লাগিব সেইকাৰণে আহিলোঁ জলদি কিন্তু আমি একো বনাব লগাও নহ'ল একো কৰিব লগাও নহ'ল জেঠিমাহঁতে চব ৰেডি কৰি থৈ দিছে এইফালে মায়ে আলু ভাজিলে আৰু মাংস অলৰেডি হৈয়ে গ'ল ভাবিছিলে বৌয়ে মই গৈ কিনে বনাম কিন্তু অলৰেডি হৈয়ে থাকিলে মাংস আৰু ইপিনে মাংসৰ জোল এয়া ৰেডি কালাৰটো বঢ়িয়া হৈছে আৰু ইপিনে আছে কিবাকিবি ঢেৰ কিবাকিবি বনাইছে পিছত ভালকৈ দেখুৱাই দিম এয়া লাব্ৰা বনাইছে আৰু এয়া যে কৈছিলোঁ বৌয়ে পদুনা আনিছে তো এয়া পদুনাৰ চাটনি বনাম আমটেঙাৰ লগত যিহেতু গৰম পৰিছে আমটেঙাৰ লগত পদুনা চাটনিখন বহুত বেছি ভাল লাগে তো তাকে এতিয়া মই বাছি আছোঁ এইখিনি তাৰপিছত চাটনি এখন হ'ব আৰু মজাকৈ তো আমাৰ খানা চানা হৈ গ'ল আৰু এই দুটাই খেলি আছে দুজনীয়ে পূৰা পথাৰৰ ফালে আহিছোঁ অকণমান ইপিনে ইমান ঠাণ্ডা পৰিৱেশ ভিতৰত বহুত গৰম লিপষ্টিক চিপষ্টিক নাই কেনেকুৱা লাগিছে মোক আহক আৰু মই ভাত পানী খাই অকণমান শুব গ'লোঁ যিহেতু কাম বন একো নাছিলে তো অকণমান ৰেষ্টে ল'লোঁ আৰু এয়া বৌ এতিয়া ভাত খাই আছে আৰু এয়া হৈছে মোৰ জেঠিমাৰ ছোৱালী ডাঙৰ ছোৱালী আৰু সৰু ছোৱালী আৰু সিহঁতে এতিয়া খোৱা বোৱা হোৱাৰ পিছত গোটেই বাচনবিলাক ওলাই লৈছে ধুবৰ কাৰণে আৰু তাহাঁতে এইকেইদিন যিহেতু ঘৰৰ ওচৰতে থাকে অকণমান জেঠিমাৰো হেল্প হৈ যায় তো সিহঁতে আহি কিনে গোটেইখিনি লাগি ভাগি দিয়ে আৰু এতিয়া আমি যাব ওলাইছোঁ যোৱাৰ আগত পেহী এজনী আছিলে তো তাত সোমাই আমাক চাহ খাব দিলে বাট আমি চাহ নাখালোঁ তাত আমি ঠাণ্ডা খাম বুলি ক'লোঁ যিহেতু বহুত বেছি গৰম আছিলে আৰু আহোঁতে যিহেতু নলবাৰী হৈ আহিছিলোঁ সেইকাৰণে বৌয়ে ক'লে যে মই মাৰ ঘৰত সোমাম তো তাত এবাৰ সোমালোঁ আৰু আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিলে ইমানখিনিয়ে আছিলে আৰু বেয়া নাপাব ভিডিঅ'বিলাক অকণমান ডিউটি খেলি মেলি হৈ আছে কাৰণ বহুত বেছি লাইফটোত খেলি মেলি চলি আছে তো আহিবলগীয়া ভিডিঅ'বিলাক ভাল ভাল পাব আৰু যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব থেংক ইউ ফৰ ৱাটচিং বাই বাই